নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ এজুকে আজিকালৈ। আসাম টেট 2019ৰ এটা লেটেষ্ট আপডেট আহিছে। আপডেটটো আপোনালোকৰ সৈতে মই শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। আচলতে ভাল খবৰ বুলিয়েই ক'ব পাৰি কোনসকল প্ৰাৰ্থীৰ বাবে, যিসকল প্ৰাৰ্থীয়ে ইতিমধ্যে এপ্লাই কৰিছে আৰু এপ্লাই কৰাৰ পিছত নিজৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো হেৰুৱাইছে, কিবা কাৰণত লিখি ৰখা নাছিল। হয়তো কিছুমানে তেওঁলোকৰ পে'মেণ্ট কৰিলে, কৰাৰ পিছত হেৰুৱাই থাকিলে, আকৌ এবাৰ পে'মেণ্ট কৰিবৰ কাৰণে আকৌ এবাৰ এপ্লাই কৰিব বিচাৰিছে, আৰু কিছুমানে গোটেইখিনি হৈ গৈছে কিন্তু পৰৱৰ্তী সময়ত কেনেদৰে এডমিট ডাউনলোড কৰিব সেই লৈ চিন্তিত হৈ আছিল কাৰণ এপ্লিকেশ্যন নম্বৰটো হেৰাই গৈছিল। তেওঁলোকৰ বাবে আহিছে ভাল খবৰ। ইতিমধ্যে আসাম টেটৰ অনলাইন আবেদন প্ৰক্ৰিয়াত এটা নতুন লিংক সংযোজন কৰা হৈছে। এইটো চাওক, অফিচিয়েল লিংক অনলাইন আবেদন কৰাৰ, তাতে সেইটো লিংক আপোনালোকে যেতিয়া খুলিব, তলৰ পিনে যেতিয়া যাব, এটা দেখা পাব ফৰগট এপ্লিকেশ্যন নম্বৰ। ইউজাৰ নেম আৰু পাছৱৰ্ডৰ তলতে ফৰগট এপ্লিকেশ্যন নম্বৰ অপশ্যনটো আছে। এতিয়া কেনেদৰে ৰিকভাৰ কৰিব, ইয়াতে ক্লিক কৰিব লাগিব ফৰগট এপ্লিকেশ্যন নম্বৰ লিংকটোত। ইয়াতে আপোনালোকে মোবাইল নম্বৰ দিব, যিটো মোবাইল নম্বৰ আপোনালোকে এপ্লাই কৰোঁতে ব্যৱহাৰ কৰিছিলে, আৰু ইয়াতে আপোনাৰ ডেট অফ বাৰ্থ দিব। চেক এপ্লিকেশ্যন নম্বৰত ক্লিক কৰিব, আপোনাৰ নাম আৰু এপ্লিকেশ্যন নম্বৰ স্ক্ৰীণত ওলাই যাব। গতিকে এতিয়া আৰু কোনো চিন্তা নাই। যিসকল বন্ধু বান্ধৱীয়ে এপ্লাই কৰি চিন্তিত হৈ আছিল নিজৰ এপ্লিকেশ্যন নম্বৰটো হেৰুওৱাৰ কাৰণে, তেওঁলোকৰ বাবে আহিছে যথেষ্ট ভাল খবৰ। চ' বন্ধু বান্ধৱীসকল, এয়াই আছিল লেটেষ্ট আপডেট। এতিয়া আৰু চিন্তা নাই, যদি আপুনি নিজৰ এপ্লিকেশ্যন নম্বৰটো পাহৰিছে টেটত এপ্লাই কৰাৰ পিছত, তেতিয়াহ'লে ৰিকভাৰ কৰি লোৱাৰ অপশ্যন আহি গৈছে। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, আৰু টেট ৰিলেটেড বহুতো ইম্পৰ্টেণ্ট ভিডিঅ'ৰ লিংক আমাৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত আছে। আমি ইতিমধ্যে ক্লাছ আৰম্ভ কৰিছোঁ, আপোনালোকে যদি চোৱা নাই সেইসমূহ ভিডিঅ' চাই ল'ব পাৰে। আৰু যদিহে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে আশা কৰিছোঁ ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।